ঘৰত সোমাই সোমাই অশান্তি লাগিছে। এই লকডাউনটো মানে ভাবি ভাবি অশান্তি লাগিছে। অকলে অকলে ঘৰত কিমান সময় থাকিব। মোবাইলটো টিপি টিপি থাকোঁতে থাকোঁতে ঘৰত ভাল নলগা হৈছে। এই বন্ধু জনো ক'ৰবা আছে, তাক ফোন এটা কৰোঁ ৰ, ই আহিব নেকি চাং ৰ, ক'ৰবা আছে মোৰ লগজন, লগটো এবাৰ ফোন মাৰি চাং ৰ, ক'ত গ'ল। হেল্ল' ক'ত আছে তই? তই আহিবিচোন এপাক আমাৰ ঘৰলৈ। এই ভাল লগা নাই, ঘৰত সোমাই সোমাই আমনি লাগি গ'ল, আহিবচোন অলপ ঘৰত। পাৰিলে এটা লৈ আনিবি। হ'ব দিয়া, আমি দুজনী মিলি আজি পাৰ্টি এটা কৰি সৰুতে। ঠিক আছে, আহি যাবা আহি যাবা। ঠিক আছে ৰাখিছো না, তই যতে যতে আহি যাবা, মই অলপ অলপ কাম আছে, দুটামান বাচন ধুব আছে, ধুই থওঁ, তই যতে আহিবি দেই। ঠিক আছে, ধুই ল ধুই ল বাচন ধুই ল দে। বহুত দিন আমাৰ ফোন কৰিছে ৰে, যাম গৈ এটা লৈ যাব দিছে ৰে, চাওঁ ক'ত পাম। বহুত দোকান জিন্দাবাদ। মই খগেন, কোনে শুন না, লাগছিলে এটা লাগছিল দে, জলদি দিয়ে লিখি দিবি, খাতা লিখি দিবি দে। পাহৰি নাযাওঁ দে, সন্ধিয়াই দিম দে। হ'ব দে, লগতো খুজছে না, হ'ব দে। ভালে কৰো আৰু।
Kek kue di sekolah karena kek kue di sekolah deh.
Yeah.